नमस्कार मैं परशुदा बरा आप सकते आज आम अनुषान मजल स्वागत जानसो और समूहबी राइज शारदीय दुर्गा पूजार शुभेच्छा जानसो आज आम मजदूर उपस्थित आज इंटरनेशनल गोल्ड मेडल पा काराटे खेल तथा इन काराटे डु एकाडेमी मुख्य प्रशिक्षण प्राप्त भवकान्त इन उरपे गब्बर सिंह डांगरिया नमस्कार सारक आज अनुषान मजल स्वागत जानसो और आम विशेष सूत्र मत जानसो पंजाब अमृतसर अह नवेम्बर माह 5 इंटरनेशनल काराटे चैम्पियनशिप अनुषित हम और इंडियार टीम होने और छात्र छात्री अंशग्रहण कर जानवर नमस्कार पुलप्रथम मोर आज आसाम दूतद कर्मकर्ता दुर्गा पूजार शुभेच्छा जानसो और अखमबासी राइजले पोर्टल मीडियार मैं शुभेच्छा जानसो सको आज पूजार उपभोग करते मैं यार विशेष मोर मैं समय पा ना मैं मार्शल आर्ट जड़ित कारण विभिन्न क्लास इविनिंग मर्णिंग क्लास जड़ित कारण मोबाइल निमंत्रण जाना कि मैं ना आज आय उलिये पूजा तेरे मैं 5 इंटरनेशनल काराटे चैम्पियनशिप नेक्स्ट मान्थर नवेम्बर 21 तारिखे मैं रावना हम इमर टीम लारत प्रतिद्वंदित पंजाब अमृतसर और ते आम 11 कान्ट्री कान्ट्री विराट टाफ गेम हम आम जी कम्पिटिशन आम इंटरनेशनल खेली तक बहुत टाफ हम बोली गम पाई कारण इंडिया नेपाल अफगानिस्तान और क्यूटर मेक्सिको मलेशिया विभिन्न कान्ट्री आते आम मुखामुखी हम आम येन काराटे डु एकाडेमी जो बसो आम 6 मान स्टूडेंट लो गई तक गोल्ड मेडल आम 6 गोल्ड मेडल पाने सक्षम होबार आशा आज विश्वास आसेबासी राइज आशीर्वाद आज आज मैं सको मूल आज मरम चेने करें मैं आज मार्शल आर्ट जगत मैं आसो मोर जी निकी मोर पंजाब जी गेम तो लो बे फोकास विभिन्न आम अल आसाम अल आसाम मोर स्टूडेंटे येन काराटे डु एकाडेमी खेल आम स्टूडेंट सकते जो सिलेक्शन पाई और आम पंजाब कथा मूल आम खेल कारण खूब प्रेक्टिश चलो दैनन्दिन तक आम अपर मीडिया बंधुस्कुल क्वेश्चन तो सोधार कारण मैं उत्तर तो दी आम जो चल शुभेच्छा थकिले नाम उज्जवल पे क्या टीम जब আমাৰ টোটেল গার্জেন হ স্টুডেন্ট টোটেল 14 জন যাব 7 প্লেয়ার মানে খেলিব হয় আৰু লগতে ময়ো খেলিম হয় সিনিয়র গ্রুপত আৰু আপোনাৰ ফমৰকলাৰ জীৱন যাত্ৰা আৰু এতিয়া লকে আপুনি বৰ্তমান কিমানটা পদক ৰূপে লাভ কৰিবলৈ সক্ষম হৈছে এই প্ৰশ্নটো খুব ভাল এটা প্ৰশ্ন কৰিছে আৰু খুব টাফ কবলৈ গলে হয় হেতু মানে दिन तो लगे कारण मोर जीवन जी मैं बाल्यकाल मैं मार्शल आर्ट स्टार्ट कर डिमुखर दलिकाकिया अंचल मैं जन्मग्रहण लो तार पे मैं टाउन ऊल्स क्लास 5 मैं प्राय क्लास 3-4 मान स्टार्ट कर मार्शल आर्ट कम से 89-90 मैं स्टार्ट कर मार्शल आर्ट जीवन मैं एतिया बर्तमान प्राय 25-27 मान से मोर मार्शल आर्ट जगत भरी दिया और जगत मैं बहुत इटा मिटा घाट प्रतिघात तार पाशते मैं घाट प्रतिघात मैं आगुआई जबले मैं सदा चेष्टा कर पिछुआ ना जाऊँ मैं सदा मोर थिंकिंग सदा मोर पजिटिव थिंकिंग थके पजिटिव और नेगेटिव मानुर जो नेगेटिव थिंकिंग जीवन में कगे मैं सदा पजिटिव थिंकिंग चिंता करूँ सरपुर मार्शल आर्ट तो मैं सोते मैं फिल्म चाहूँ तार पे मोर विभिन्न जार्णी मोर स्टार्ट फिल्म लाइन जैसे मैं ब्रुस ली फास्ट ऑफ फ्यूरी विभिन्न ब्रुस ली सिनेमा आ ड्रेगन
এনেকুৱা কিছুমান চিনেমা আমি সৰু কালতে আমি ডিচ কালেক্ট কৰিছোঁ, কালেক্ট কৰি চাইছোঁ, তাৰপিছত নিজেই গাঁৱত আমি প্ৰেক্টিচ কৰিছোঁ, দিবমুখত জংগলবিলাকত আমি নিজেই প্ৰেক্টিচ কৰোঁ। তাৰপিছতে মোৰ বিভিন্ন মোৰ এজন মানুহে মোক এটা লাইনটো দেখাইছে, তোমাৰ গুৰু লাগিব। হয়, গুৰু অবিহনে কোনো আগবাঢ়িব নোৱাৰে, গুৰু এজন লাগে। নিজে যিমানে প্ৰাগত হওক কিন্তু এটা এছ'চিয়েচনৰ নামত খেলিব লাগিব, ক্লাবৰ নাম হৈ খেলিব লাগিব, তেতিয়া নাম ক্লাবৰো যাব আৰু লগতে মোৰ নামটো যাব, আগুৱাই যাব পাৰিম। মই সেইটো ভাবি পেলাই মই গুৰু লৈছিলোঁ। ফাৰ্ষ্ট গুৰু আছিলে মোৰ লাইভত প্ৰথম গুৰুজন আছিলে মোৰ আজি প্ৰয়াত তেওঁ কিৰণ লোহাৰ, চৰি নৱলাহন ছাৰ আছিলে, টাংচুডু আৰু মঞ্চুৰিয়ান কম্পোজানে, তেওঁৰ পৰা আমি শিক্ষা গ্ৰহণ কৰিছোঁ পিয়লি ফুকন ষ্টেডিয়ামত। তেতিয়া পিয়লি ফুকন ষ্টেডিয়াম বনোৱা নাই, কিন্তু জংগল তাৰ মাজতে আমি শিক্ষা গ্ৰহণ কৰিছোঁ। তাৰপিছতে আমি ছেকেণ্ড গুৰু আহিলে কিৰণ লোহাৰ ছাৰ আৰু নৱলাহন ছাৰ, তেওঁ চাইনিজ কুম্ফু মাৰ্চেল আৰ্টৰ আছিলে, তাতো মই তেওঁৰ ষ্টুডেণ্ট আছিলোঁ, বিভিন্ন ডিষ্ট্ৰিক্টত মই খেলিছোঁ কুম্ফু হৈ। তাৰপিছতে মই 93-4 ভিতৰত মই কাৰাটে, মই লাইফটোত কাৰাটে জাৰ্ণি মোৰ ষ্টাৰ্ট হৈছে তাৰ পৰা। যেতিয়া মই কুম্ফু মই খেলৰ পৰা মই বাদ দি পেলাই মই ঘৰত আছোঁ, তেতিয়া তাৰপিছতে মোৰ গুৰু এজন লগ পাইছোঁ, প্ৰণৱ কুমাৰ দাস, ছানছেট প্ৰণৱ কুমাৰ দাস ছাৰ, তেওঁ অইনজিত এক্সিকিউটিভ ইঞ্জিনিয়াৰ হৈছিলে তেতিয়াও। মই ছাৰে মোক লগ ভাগ হৈ পেলাই ছাৰে ক'লে মোৰ ক্লাবত খেলা, মোৰ ক্লাবত তুমি আহা। মই তেতিয়া মোৰ কাৰাটে, মোৰ তেতিয়া আকৌ কাৰাটে মই আকৌ ফাৰ্ষ্ট আকৌ ষ্টাৰ্টিং নতুনকৈ ষ্টাৰ্টিং কৰাৰ দৰে মই কৰিছোঁ ধুনীয়াকে। মই ইভিনিং টাইমত সদায় মই বেজবৰুৱা স্কুলত শিক্ষাগ্ৰহণ শিক্ষা ল'বলৈ আহোঁ। মোৰ শিক্ষাগ্ৰহণ যিটো মোৰ টাউন হাই ছেকেণ্ডেৰীত মই কিতাপ স্কুল পঢ়ি আছোঁ, স্কুলৰ পৰা মই ইভিনিং ইভিনিং মই সদায় টিউচন কৰিম বুলি ক'ব পেলাই মই পলাই আহোঁ, কাৰাটে প্ৰেক্টিচ কৰোঁ। তাৰপৰা মই বিভিন্ন ডিষ্ট্ৰিকে ডিষ্ট্ৰিকে মই খেলিছোঁ, গুৱাহাটীত খেলিছোঁ 96ত, তাৰ আগতে মই 93ত খেলিছোঁ শিৱসাগৰত, এনে বিভিন্ন ডিষ্ট্ৰিকে ডিষ্ট্ৰিকে মই গ'ল্ড চিলভাৰ ব্ৰঞ্জ, গ'ল্ড চিলভাৰ ব্ৰঞ্জ, এনে বিভিন্ন জেগাত মই খেলি পাৰ্ডেন মডেল এতিয়া মই বোধ হয় 100+ হৈছে মোৰ মেডেল, 100+ হৈছে, 100ত এবভ হৈ আছে। বিভিন্ন মই ইণ্টাৰনেশ্যনেল লেভেলতো এতিয়ালৈকে মই 7 চেম্পিয়ন হৈছোঁ, অনলাইন এণ্ড অফলাইন দুটাতে মই খেলিছোঁ। এনেকুৱা এটা 2020 মহামাৰী ৰোগ আমাক দেখা দিলে, আমাৰ বহুতো ক্লাবৰ পৰা আদি কৰি বিভিন্ন ব্যৱসায় প্ৰতিষ্ঠান বন্ধ হৈ গৈছিলে, তাৰ মাজত কিন্তু মোৰ এনেকুৱা এটা মোৰ লাক এণ্ড চান্স মোৰ আহিছিলে, এটা ইণ্টাৰভিউ হৈছিলে মোৰ ওচৰত মুম্বাইৰ পৰা, মোৰ হেড অফিচৰ পৰা এটা কোম্পানীৰ পৰা মোৰ আহিছিলে। সেইটো মোৰ লাইফৰ এটা মানে এটা এনেকুৱা এটা কাহিনী, জীৱনত মোৰ এনেকুৱা এটা জাৰ্ণি, চবৰে ইনকাম চ'ৰ্চ বন্ধ হৈ গৈছিলে, কিন্তু মই মাৰ্চেল আৰ্ট লাইফত, মই মাৰ্চেল আৰ্ট জীৱনত মই যিটো মাৰ্চেল আৰ্ট যিটো মোৰ বুকুত এটা মোৰ মাৰ্চেল আৰ্ট বুলি ক'লে মই মাৰ্চেল আৰ্ট বলিয়া বুলি এটা নাম পাইছিলে এটা সময়ত, মই এচাকে মাৰ্চেল আৰ্ট বলিয়া, য'ত নেকি কলেজত পৰীক্ষা আছে মই পৰীক্ষা নিদি মই মাৰ্চেল আৰ্ট খেলিব যাওঁ, মই পলাই যাওঁ, ঘৰৰ মানুহক নকওঁ, কিন্তু মই এইটো লাইফত এনেকুৱা এটা মই ঘাট প্ৰতিঘাত মই নেওচি আগুৱাই যোৱাৰ কাৰণে মই এটা স্কোপ পাইছিলোঁ মাই ডিজি ৱৰ্ল্ড, বিভিন্ন বলিউডৰ মানুহবিলাকৰ যিটো নেকি স্পনচাৰ কৰিছে আৰু লগতে মোক কি হিচাপে লৈছে মই নাজানো, মোৰ তাৰ পৰা কল আহিছে, মই কল মই ৰিচিভ কৰিছোঁ এই লকডাউনৰ সময়তে, তাৰপৰা কৈছে গেন ছাৰ আপোনাক বোলে মই ইণ্টাৰভিউ ল'ম, ইণ্টাৰভিউ যদি আপুনি পাছ কৰে অল ইণ্ডিয়া লেভেলত আপুনি মোবাইলৰ দ্বাৰাই যিটো আমাৰ অনলাইনত আপুনি প্ৰশিক্ষণ হিচাপে আমাক মানে দিব লাগিব, আপুনি প্ৰশিক্ষক হিচাপে আমাৰ কোম্পানীত কাম কৰিব লাগিব। তেতিয়া মই ডিল কৰিলোঁ, ঠিক আছে হ'ব, মই যদি ইণ্টাৰভিউত পাছ কৰোঁ তেতিয়া কৰা নকৰাটো পিছৰ কথা। তাতে মই ইণ্টাৰভিউত পাছ কৰিছোঁ, ইণ্টাৰভিউ পাছ কৰাৰ পিছত মোক এপইণ্টমেণ্ট লেটাৰ দিছে। তেতিয়া মই দিল্লী মুম্বাই হাৰিয়ানা বিভিন্ন জেগাৰ পৰা আহে, মই ইভিনিং টাইমত 1-1.5 ঘণ্টা যদি পঢ়াওঁ তাৰ বিনিময় মই চেলাৰি পাওঁ। এনেকেই মই লকডাউনটোত মই ধুনীয়াকে চলালোঁ। লকডাউনত মোৰ কোনো মানে এনেকুৱা এটা ভাৱ হোৱা নাই যে মই কি কৰি খাম, মই কেনেকে চলিম, মোৰ জীৱনটো মোৰ ল'ৰা ছোৱালীক কেনেকে পোহপাল দিম, গুৱাহাটী চহৰখনত মই কেনেকে ভাড়াঘৰত থাকিম বা কেনেকে মই নিজেই আজি মই নিজৰ সেইটো দেখাম মাৰ্চেল আৰ্ট, সেয়াই এটা মোৰ এটা ভাল এটা লাইন বুলি ক'ব লাগে, ভাল এটা পথ দেখাই দিয়াৰ দৰে মোক দিছে। বিভিন্ন মানুহে আজি বিভিন্ন প্ৰতিষ্ঠান বন্ধ কৰি দিছে, বন্ধ কৰি ভাড়াঘৰ দিব পৰা নাই, মোৰ একাডেমীৰ মই
বন্ধ কৰিছো কিন্তু মই অনলাইনত মই শিক্ষা লোকক মই টিচন কৰি পেলাই মই মার্শাল আর্ট টিচন কৰি মই চলি আছিলোঁ এইয়া কাৰণে মই থ্যাংক ইউ বুলি কব লাগিব কাৰাতে জীৱন যেটো কাৰাতে লাইফটো এনেকুৱা এটা কাৰাতে মোক সব শিক্ষা দিছে আজি মই কাৰাতে দ্বাৰাই মই আজি মানুহক পরিচয় দিব পৰা হলো মই এজন ইন্টারন্যাশনাল গোল্ড মেডেলিষ্ট হয় গৌরব নকৰো কিন্তু এটা ভগবানৰ এটা মোৰ আশীর্বাদ আছে লগতে মোৰ মা দেউতাৰ আশীর্বাদ আছে মোৰ মা দেউতাৰ নাম ল'ব লাগিব মোৰ দেউতা আজি নাই প্ৰয়াত নিৰাময়ীয়ে তেওঁ এজন অনজিচিৰ জিঅলজিষ্ট আছিলে তেওঁ পিছত যেতিয়া মই যেতিয়া মোৰ যিটো এচিভমেণ্ট চাই পেলাই পিছতহে মোক পোৱা পইচা দিছিলে এটা মই ইনভেষ্ট কৰিছিলে যোৱা মুম্বাইত যোৱা জাপানৰ মাষ্টাৰ আহিব মাষ্টাৰৰ ওপৰত ট্ৰেইনিং লোৱা তুমি এদিন তই এদিন মাৰ্চেল আৰ্ট তুমি এজন মাষ্টাৰ হৈ দেখাব লাগিব মই যেনেকৈ এজন অনজিল এজন জিঅ'লজিষ্ট হয় মোক চবেই চিনি পায় তোমাকো এদিন ভৱকান্ত বুলি ক'লে গব্বৰ বুলি ক'লে চবেই চিনি পাব লাগিব সেইটো এটা মোৰ এটা দেউতাই মোক শিকাইছিলে কিছুমান কথাবিলাক মানুহক মানুহে যদি চিনি পায় এদিন নহয় এদিন এনেই মানুহজনক নিজেই বিচাৰি আহে মোৰ আজি মাৰ্চেল আৰ্ট মই ফায়াৰত কৰিছিলোঁ ডিচিপিএলত ফায়াৰমেন আছিলোঁ মই ছিনিয়ৰ ফায়াৰমেন তাৰপৰা মই 2019 চনত মই ৰিজাইন দিছোঁ অনাই 17ত মই ৰিজাইন দিছোঁ 18ৰ পৰা মই য়েন কাৰাটে ডু একাডেমি বুলি একাডেমি মই ইয়াত গুৱাহাটীত চলাই আছোঁ মই প্ৰশিক্ষণ দি আছোঁ এনেকুৱা প্ৰশিক্ষক হিচাপে মই নিজকে মই ভাগ্যৱান বুলি ক'ব লাগিব য়েন কাৰাটে ডু একাডেমি মই য'তেই মই কাৰাটে মোৰ ষ্টুডেণ্ট লৈ যাওঁ তাতেই মোৰ মেডেল আহিছে প্ৰায় মোৰ 500 মানে ক্ৰছ 1000 এতিয়া ভৰি দিছে বুলি ক'ব লাগিব মোৰ ষ্টুডেণ্ট মোৰ নিজৰটো মই নকওঁ ছাৰে মোৰ ষ্টুডেণ্ট যিমান মোৰ ইয়াত চেণ্টাৰ আছে গুৱাহাটীত 3-4 চেণ্টাৰ আছে তাৰে মোৰ 1000 ক্ৰছ হৈ গৈছে প্ৰত্যেকখন চেণ্টাৰত প্ৰায় 60-70 এনেকুৱা আছে ষ্টুডেণ্ট মোৰ আৰু তাতে মই বেছি ল'ৰালৈ নাযাওঁ খুব মই কোৱালিটি যিটো মই যিটো ল'ৰাই ভাল ভাল মানে প্ৰদৰ্শন দেখাব পাৰিব এনেকুৱা ল'ৰা কিছুমানক মই বাছি লৈ যাওঁ তাতে সেইটো কাৰণে মই 0 পজিশ্যনত ভগৱানৰ কৃপাত নাই এতিয়া যিমানে মই য'তে মই প্ৰতিদ্বন্দ্বিতা আমাৰ প্ৰতিযোগিতাত প্ৰতিদ্বন্দ্বিতা কৰে মানে জইন কৰে খেলত তাতে মোৰ মেডেল আহে আৰু কিছুমান খেলত বেষ্ট ফাইটাৰো আহে এনেকৈ বিভিন্ন জেগাত মই খেলাই আছোঁ এতিয়ালৈকে মই অসম কাৰাটে যিটো এছ'চিয়েচন সিহঁতৰ লগত মই আছোঁ এপ্লিকেশ্যন লৈ মই সিহঁতৰ লগত কাম কৰি আছোঁ আসাম অলিম্পিকৰ আণ্ডাৰত বিভিন্ন ষ্টুডেণ্টবিলাকক আমি ছেল্ফ ডিফেন্স এক নম্বৰ কথা হ'ল এজন মানুহে অকল কাৰাটে শিকিছোঁ ক'লে নহ'ব ছেল্ফ ডিফেন্স পাৰ্টটো আমি শিকাওঁ লগৰ য়োগা পাৰ্টটো শিকাওঁ য়োগাটো এক নম্বৰ আমি কিয় শিকাওঁ ফাৰ্ষ্ট টাইম মানুহৰ মন মগজু যেতিয়া বিকাশ হয় যেতিয়া মানুহৰ দৈনন্দিন মানুহজনে য়োগাৰ এক্সাৰচাইজ কৰে বেমাৰৰ পৰা পৰিত্ৰাণ পায় আৰু লগতে আমাৰ যিমান ষ্টুডেণ্ট আছে মানে ছাত্ৰ ছাত্ৰী আছে তেওঁলোকৰ পঢ়া শুনাৰ কাৰণে তেওঁলোকৰ মগজু বিকাশ হয় এই কথাটো আমি আগত বুদ্ধিজীৱীসকলৰ পৰা শুনিছিলোঁ সেইটো কাৰণে ফাৰ্ষ্টত আমি য়োগা তাৰপিছত ছেল্ফ ডিফেন্স তাৰপিছত আমি স্পৰ্টছ কাৰাটে সেই তিনিটা পাৰ্টকে আমি লৈ প্ৰায় 1.5-2 ঘণ্টা আমি ক্লাছ পঢ়াওঁ এটা এটা চেণ্টাৰত মই সপ্তাহ 3 দিনকে পঢ়াওঁ আৰু আপোনাৰ গুৱাহাটীৰ কোন কোন জেগাত আছে চেণ্টাৰ মোৰ চেণ্টাৰ যোৰহাটত আছে আৰু বনগাঁৱত আছে আৰু আপোনাৰ লক্ষীমন্দিৰ যিটো ছেণ্ট জোচেফ বুলি স্কুল এখনত আছে আৰু আপোনাৰ গণেশনগৰত আছে বৈশিষ্ট্য আৰু আপোনাৰ য়েন কাৰাটে একাডেমিত যদি মাৰ্শাল আৰ্ট শিকিব বিচাৰে আৰু কেনেদৰে আপোনাক যোগাযোগ কৰিব পাৰিব যোগাযোগ মানে মোক এনেকে কৰিব পাৰে যদি বনগাঁৱত আহে বনগাঁৱত হাউচ নম্বৰ 4ত অফিচ হয় এইটো য়েন কাৰাটে একাডেমিৰ আমাৰ 8 মাইলত আমাৰ কৃষ্ণনগৰটো অফিচ আছিলে হেড অফিচটো আমি এতিয়া মানে ভাড়া চেঞ্জ কৰিছোঁ ভাড়া আমি এতিয়া নতুনকৈ লৈছোঁ তাতে বনগাঁৱত হাউচ নম্বৰ 4ত ইভিনিং টাইমত বুধবাৰ শুক্ৰবাৰ আৰু মৰ্ণিং টাইমত দেওবাৰে আহিলে মোক লগ পাব কণ্টেক্ট নাম্বাৰ আছে তাতে 7637987295ত কণ্টেক্ট কৰিলে পায় আৰু ইভিনিং টাইমত সেই প্ৰেক্টিছ টাইমত সমূহ ছাত্ৰ ছাত্ৰীসকলে আমি যেতিয়া শিক্ষা মানে যদি কাৰাটে শিকাই থাকোঁ তেতিয়া কিছুমান গাৰ্জেন আহে গাৰ্জেন আহি আমাৰ লগত কথা পাতে য়েন কাৰাটেত কেনেকৈ জইন কৰিম মান্থলি ফিজ কেনেকৈ বিভিন্ন ইমান বেছিকেও আমি ৰখা নাই মান্থলি ফিজ আমি 1000কে ৰাখোঁ মাহেকত এজন ষ্টুডেণ্টৰ পৰা 2000 টকা আমি এডমিশ্যন ৰাখোঁ
তারপরে আমি বিভিন্ন অনুষ্ঠান দিবলগা হয় আসাম অলিম্পিকের আন্ডারত থাকার কারণে আমি আসাম স্টেট কার্ডে আসাম যদি কার্ডে এসোসিয়েশনের থাকলে কার্ডে এসোসিয়েশনক এপ্লিকেশন দিব লাগিব পাঞ্জাবর লগত আছো পাঞ্জাবত যেটা আমার ন্যাশনাল লেভেলত আমি এপ্লিকেশন দিব লাগিব তার কারণে আমি বিভিন্ন এই মন্থলি ফিজটো আর আমার যেটো মেম্বারশিপ যেটো জয়নিং ফিজটো রাখো সেই কারণে কারণ অনুষ্ঠানও চলাব লাগিব কেতিয়াবা এনেকুৱা এটা হয়ে যাব আমার কোনো কালেকশন নাই তাতো আমি চলাই নিব লাগিব আর ইয়েন কার্ডেতো একাডেমির একটা মুখ্য প্রশিক্ষক হিসাবে মই আছো গোটেইখন যিমান পাৰো মই যিমান বছৰলৈকে মই ভগবানে মোক আশীর্বাদ কৰি ৰাখে ইমান বছৰলৈকে মইতো চলাব লাগিব অনুষ্ঠানটো আপুনি ইন্ডিয়া হৈ কত কত খেলিবলৈ গৈছিলে ইন্ডিয়া হৈ মই খুব দুর্ভাগ্য মই বহুত চেষ্টা কৰিছিলোঁ জাপানত মই চাইনাত খেলিম বুলি প্রায় 2000 চনতে মই সিলেকশনও পাইছিলোঁ আর্থিক যেটো আমার ফাইনেন্সিয়ালি অলপ প্রবলেম হওয়ার কারণে মই যাব নোৱাৰিলোঁ মুম্বাইত খেলার পিছত মই পেপারটো ওলাইছিলে খেলার পিছত মই জাপানত খেলিব নোৱাৰিলোঁ ওয়ার্ল্ড কাপ সেইটো সময়ত মোৰ ফাইনেন্সিয়ালি খুব দুর্বল মোৰ দেউতাই চাকরি করে যদিও দেউতাৰ কিন্তু তেতিয়া সময়ত অইনচিত চাকরি করলে ইমান এটা দরমা নাছিলে প্রায় আমি ভাই ককাই 5-6 জনমান আছিলোঁ তাৰ কাৰণে আমাৰ প্ৰব্লেম আছিলে সেইটো সময়ত মোৰ তাৰপিছতে মই নিজেই যেতিয়া মই নিজেই চাকৰি কৰি আছিলোঁ BCPLত তেতিয়া মই নেপালত খেলিছোঁ দুবাৰ অসমত মই তাৰ আগতো অসমত মই চাউথ এছিয়া খেলিছোঁ দুবাৰ আৰু এনেকৈ মই আকৌ লকডাউনৰ সময়ত মোৰ ছিলেকশ্যন আছিলে তাৰ আগতে মালয়েছিয়া মালয়েছিয়াতো এনেকৈ ইণ্টাৰনেশ্যনেল গেমত মোক ইনভাইট কৰিছিলে লকডাউন হওয়ার কারণে যাব নোৱাৰিলে তেও মই চেষ্টা চলাই আছো প্রায় মই নেপালত গোল্ড মেডেল পাইছো দুবার আৰু অসমত মই সাউথ এশিয়াত ব্রোঞ্জ সিলভাৰ এনে বিভিন্ন মই টোটেল মই আৰু পাঞ্জাবতো হৈছিলে লকডাউন সময়তে যেতিয়া মই মালয়েছিয়া যাব নোৱাৰিলো তাৰপিছতে ওয়ার্ল্ড ইউনাইটেড স্পোর্টস কার্ডে অর্গেনাইজেশন ছোটখন কার্ডে ইন্টারন্যাশনাল ইউরোপ ফেডারেশন অফ ইন্ডিয়া এই বডিটোৱে মানে মোবাইলৰ যিটো দ্বাৰাই অনলাইনত কম্পিটিশ্যন কিছুমান হৈছিলে তাতো মই গোল্ড চিলভাৰ ব্ৰঞ্জ এনেকৈ পাইছোঁ টোটেল মই 7 টাইমছ মই চেম্পিয়ন হৈছোঁ ইণ্টাৰনেশ্যনেল মানে অফলাইনতো মই চেম্পিয়ন হৈছোঁ আৰু অনলাইনতো চেম্পিয়ন হৈছোঁ এতিয়া সেইটো কাৰণে মই আকৌ এই নেক্সট গেমটো হ'ল এই 23 চনত যিটো ইণ্টাৰনেশ্যনেল যিটো পাঞ্জাৱত আছে 5 ইণ্টাৰনেশ্যনেল কাৰাটে চেম্পিয়নশ্বিপ এইখনত মই আকৌ অংশগ্ৰহণ কৰিবলৈ ওলাইছোঁ আৰু ইন্দা মই এটা কথা মানে জানিব বিচাৰিছোঁ যে প্ৰত্যেকজন পুৰুষৰ মানে সফলতাৰ আঁৰত এগৰাকী বিশেষ মহিলা জড়িত হৈ থাকে আৰু আমি আপোনাৰ বাইদেউৰ সৈতে আমি কথা পাতিব বিচাৰিছোঁ নমস্কাৰ মোৰ নাম অনামিকা মৰাঙীয়েল মই বৰ্তমান গুৱাহাটীতে আছোঁ মোৰ হাজবেণ্ড কাৰাটে প্ৰশিক্ষক যিহেতু মই বৰ্তমান গুৱাহাটীত থাকি ভালেই লাগিছে কিন্তু তাৰ আগতে শিৱসাগৰত আছিলোঁ প্ৰথম বিয়া হৈ শিৱসাগৰ 4 চনৰ পৰা আমাৰ দৈনন্দিন জীৱন আৰম্ভ কৰিছিলোঁ কিন্তু বিয়া হোৱাৰ পৰাই আমাৰ এওঁ মাৰ্চেল আৰ্ট কৰি বহুত ভাল পায় আৰু মই কৰিবলৈও কওঁ যিহেতু যিটো যিটো খেল খেলি ভাল পায় মই বাধা দিলেতো নহ'ব সেইটো কাৰণে এওঁ আজি কেৰাটেকে নিজৰ চাকৰি নহ'লেও নিজৰ যিটো মানে ড্ৰিম দেখুৱাই আছে আৰু তেনেদৰে এওঁ আগুৱাই গৈছে আৰু মোৰ ছোৱালী দুজনীও শিকি আছে ডাঙৰজনী প্ৰিয়াংকা ইন তাই ব্লেক বেল্ট প্ৰদান তাই বৰ্তমান 23 বাৰমান যি চেম্পিয়ন হৈ আছে গ'ল্ড মেডেল পাইছে ইণ্টাৰনেশ্যনেল গ'ল্ড মেডেল আৰু মোৰ ছোৱালীজনী মাজুজনী তাইও 18 বাৰ এতিয়া চেম্পিয়ন হৈছে তাই গ'ল্ড মেডেল পাইছে বহুতত অল আছাম আৰু মোৰ ল'ৰা এটা আছে সিও খেলি ভাল পায় ৰাজদ্বীপ ইন গতিকেলৈ কেৰাটে বহুত ভাল লাগে বুলি ক'ব লাগিব ময়ো লগতে এওঁলোকৰ লগত জড়িত আছোঁ মই নাজানো যদিও বৰ্তমান শিকিছোঁ আৰু পাৰোঁ অকণ অকণ কিন্তু মই এওঁলোকক আগুৱাই লৈ যাম বুলি মোৰ বহুত হেঁপাহ আৰু এনেদৰে এওঁলোক আগুৱাই গৈছে গতিকেলৈ সকলো অসমবাসী ৰাইজে আমাক যদি গোটেই পৰিয়ালটোকো যদি আগুৱাই লৈ যায় আমি বহুত ভাল লাগিম যিহেতু আজিৰ দিনত খেলটো চবকে লাগে মাৰ্চেল আৰ্ট নিজৰ চেফটিৰ কাৰণেও লাগে সেইটো কাৰণে মই এওঁক কৈছোঁ আপুনি যিমান পাৰে আগুৱাই লৈ যাওক
মই এওঁৰ লগত সাপোর্ট আছো আৰু লগতে আমাৰ মাজত উপস্থিত আছে ভৱকান্ত ইয়েনডেৱৰ সুযোগ্য সন্তান ৰাজদীপিন আৰু তেওঁ অতি সৰু কালৰ পৰাই মাত্ৰ তেওঁ 3.5 বছৰ বয়সৰ পৰাই দেউতাকৰ লগতে তেওঁ কাৰ্টেলৰ লগত জড়িত হৈ আছে আৰু তেওঁক আজি আমি আমাৰ মাজত আপোনালোকক চিনাকি কৰি দিব বিচাৰিছো নমস্কাৰ নমস্কাৰ মই নিচু ৰাজদীপিন মই 3 বছৰৰ প্ৰেক্টিচ কৰি কৰি 5 বছৰৰ পৰা খেলিব ধৰিছোঁ মোৰ মেডেল আছে 21 টা মোৰ আগৰ পৰা সৰু পৰাই মাৰ্চেল আৰ্ট ভাল লাগে আৰু মই মাৰ্চেল আৰ্ট কৰি কৰি মই ব্লেক বেল্ট মই পাঞ্জাৱত যাম এই খেলটো মই জিকিব কাৰণে মই চেষ্টা কৰি আছোঁ পাঞ্জাৱত পাঞ্জাৱত এই খেলটো ইণ্টাৰনেশ্যনেল মোৰ মেডেল আছে 21 টা আৰু মোৰ খেল মই খেলিছোঁ চাউথ এছিয়া অল ইণ্ডিয়া চেভেন চিষ্টাৰ আৰু বহুত খেল খেলিছোঁ এইবিলাক মই আগৰ পৰা খেলবিলাক খেলি ভাল পাওঁ কাৰণ মই খেল খেলিব ধৰিছিলোঁ মই লাষ্ট মই শিৱসাগৰৰ পৰা গুৱাহাটীলৈকে পাপাৰ লগত খেলিম বুলি কৈছিলোঁ কাৰাটে সেইকাৰণে তুমি দেউতাৰ পৰা কাৰাটে শিকি আৰু পুৰস্কাৰ পোৱাৰ পিছত তুমি কেনেকুৱা অনুভৱ কৰিছিলা মোৰ ভাল লাগে কি মই এই খেলটো শিকিব পাৰিলোঁ মই পাপাৰ কাৰণে শিকিব পাৰিছোঁ মোৰ ছাৰ হয় হয় মই তাৰ ছাৰৰ কাৰণে শিকিব পাৰিছোঁ এইকেইটা খেল সেইকাৰণে এইকেইটা খেল খেলিবৰ কাৰণে মই পাপাৰ পৰা শিকিছোঁ এইকেইটা খেল মই খেলিছোঁ কিন্তু পাপাৰ চাউণ্ডৰ সৈতে আজি আমাৰ অনুষ্ঠানটো আমি ইমানতে সামৰণি মাৰিবলৈ আছোঁ আৰু কাৰাটেৰ মুখ্য প্ৰশিক্ষক তথা খেলুৱৈ ভৱকান্ত ইয়েনডেৱক আমি অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ তেওঁ মূল্যৱান সময়খিনি আমাক আজি দিয়াৰ বাবে আৰু লগতে তেখেতৰ সুযোগ্য সন্তান ৰাজদীপ ইয়েনকো আমি অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু লগতে ছাৰৰ বাইদেউকো আমি অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আপোনাৰ আগন্তুক ইণ্টাৰনেশ্যনেল আপোনাৰ খেল আপুনি অংশগ্ৰহণ কৰিবলৈ আছে আৰু তাৰ বাবে আপোনাৰ লগতে আপোনাৰ গোটেই টীমটো আমি আগতীয়াকৈ আপুনি শুভেচ্ছা জ্ঞাপন কৰিছোঁ থেংক ইউ পহলৱান জেসি তাকত সাইণ্টিষ্ট জেসা তেজ দিমাগ স্বস্থ হৃদয় আঁখো কি জ্যোতি লম্বী আয়ু আৰু গ্লোয়িং স্কিন কে লিয়ে গায় কা ঘি হি সর্বশ্রেষ্ঠ লেকিন ইয়ে ফায়দে তবি হ্যায় জব ঘি শুদ্ধ पतंजलि गाय का शुद्ध देसी घी खाइए अपने मासूम बच्चों और परिवार को मिलावट के जहर से बचाइए